পোনপ্ৰথমে মই সকলোকে নমস্কাৰ জনাইছোঁ। আজি আমি ক্ৰেডিট কাৰ্ড আৰু ডেবিট কাৰ্ড চুৱাইপ মেচিন কেনেদৰে ব্যৱহাৰ কৰিব লাগে এই বিষয়ে আমি শিকিম। প্ৰথম যেতিয়া আমি মেচিন অন কৰিম তেনেদৰে প্ৰথম পেজটো এইদৰে আহিব। তাৰপিছত আমি কাৰ্ড তলৰ ফালৰ পৰা সোমোৱাই দিব লাগিব। তাতে কাৰ্ড হোল্ডাৰৰ যেনেকৈ উদাহৰণস্বৰূপে তাতে কাৰ্ড দিয়া হ'ল, বেংকৰ নেম ওপৰত আছে আৰু 16টা ডিজিট নম্বৰ পান নম্বৰ দিয়া থাকিব। পান নম্বৰ হৈছে পাৰ্মানেণ্ট একাউণ্ট নম্বৰ, য'ত প্ৰথম 6টা নম্বৰ বেংক আইডেণ্টিফিকেশ্যন নম্বৰ হয় আৰু শেষৰ 10টা নম্বৰ ইউনিক আইডেণ্টিফিকেশ্যন নম্বৰ হয়, যোনটো কাৰ্ড হোল্ডাৰৰ নাম থাকিব তলত। তাৰপিছতে দ্বিতীয় পেজটো এইদৰে আহিব। তাৰপিছত আপোনাক যোনটো পান নম্বৰ আপোনাৰ কাৰ্ড সেইটো স্ক্ৰীনত দেখুওৱা হ'ব আৰু স্ক্ৰীনে সেই মেচিন নিজেকৈ ডিটেক্ট কৰি স্ক্ৰীনত দেখুৱায়। তাৰপিছত আপোনাক তাতে এটা এমাউণ্ট আপোনাক ক্লিক কৰিবলৈ তেওঁলোকে অনুমতি দিব। আপোনাক যিমান এমাউণ্টৰ প্ৰয়োজন হয়, যিমান টকাৰ প্ৰয়োজন হয়, সেইমতে আপুনি তাতে ক্লিক কৰিব। ইয়াৰ পিছতে আপোনাৰ এমাউণ্ট ক্লিক কৰা হ'লে আপুনি তাতে গ্ৰীণ বাটনত ক্লিক কৰিব। তাৰপিছত তাতে আপোনাৰ পিন নম্বৰ তাতে ক্লিক কৰি টিপিবলৈ আপোনাক অনুমতি দিয়া হ'ব। আৰু সেই একেদৰে গ্ৰীণ বাটনত ক্লিক কৰাৰ পিছত তাতে প্ৰচেছিং দেখুওৱা হ'ব। আৰু প্ৰচেছিং যদি সুকলমে সফল হয় তেনেহ'লে আপোনাৰ বেংকৰ পৰা যি টকা ডেবিট হৈছে সেই বিষয়ে এটা প্ৰিণ্ট আউট কপি এটা ওলাই আহিব। আৰু যদি আপোনাক আৰু এখন প্ৰিণ্টৰ দৰকাৰ পৰিছে তেনেহ'লে আপুনি আকৌ সেই প্ৰিণ্ট কপি আকৌ এবাৰ ক্লিক কৰিব পাৰে। তাতে য়েছ বাটন আছে, তাতে সেইটো ক্লিক কৰি আপুনি দ্বিতীয়টো প্ৰিণ্ট কপি ওলাই ল'ব পাৰে। তাৰপিছতে আপোনাক তাতে নিৰ্দেশ দিয়া হ'ব প্লিজ ৰিমুভ কাৰ্ড। কাৰ্ডখন আপুনি তাৰ পৰা ওলাই দিব পাৰে আৰু তেনেকৈ আপুনি চুৱাইপ মেচিনত আপোনাৰ ক্ৰেডিট কাৰ্ড আৰু ডেবিট কাৰ্ড ব্যৱহাৰ কৰি আপোনাৰ ট্ৰেন্সফাৰ আৰু ট্ৰেনজেকশ্যন আপুনি তাতে সম্পন্ন কৰিব পাৰে। ধন্যবাদ।